Hello everyone, অসমীয়া ৰান্ধনিশাল চেনেলটোলৈ আপোনালোকক পুনৰবাৰ আদৰণি জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ মই অন্য এটি ৰেচিপি লৈ আহিছোঁ। এয়া দেখি হয়তো গমেই পাইছে আপোনালোকে কি ৰেচিপি হয়। এইটো ৰেচিপি বনাবৰ বাবে একেবাৰে ইজি, একেবাৰে চবেই সকলোৱে এইটো জানেই চাগে। আৰু মই বিহু বুলি এইটোকে আৰু আপোনালোকৰ মাজত লৈ আহিছোঁ আৰু আগবঢ়াইছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু চাই থাকিব ভিডিঅ'টো শেষৰলৈকে। আৰু মোৰ ফালৰ পৰা আপোনালোক সকলোকে ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা জনালোঁ। এয়া নাৰিকলৰ লাডু বনাবৰ বাবে প্ৰথমে মই দুটা নাৰিকল এনেকৈ ফালি লৈছোঁ। মিডিয়াম সাইজৰ দুটা নাৰিকল ফালি এখন ৰুকনিৰ সহায়ত এনেকৈ লুকি লৈছোঁ নাৰিকলখিনি। এয়া চাওকচোন, নাৰিকলখিনি ৰুকা হৈ গৈছে। এয়া এইখিনি ইমানখিনিয়ে ওলাইছে মোৰ দুটা নাৰিকলৰ। নাৰিকলখিনি ৰুকা হৈ যোৱাৰ পাছত মই এয়া যোগাৰ কৰি লৈছোঁ। ইলাচি লৈ লৈছোঁ কেইটামান, তাৰপিছত ইলাচিৰ লগতে তেজপাত দুখিলা লৈ লৈছোঁ। এয়া ডাঙৰ চাইজৰ বাতি এটা 4 কাপ মানৰ জোখত চেনি লৈ লৈছোঁ আৰু এয়া 1 কাপ আধা মই চুজি লৈ লৈছোঁ। এইখিনি এয়া প্ৰথমতে মই এখন কেৰাহী পাতি লৈছোঁ। এই কেৰাহীখনতে এয়া চুজিখিনি ভাজি ল'ম অকণমান। এয়া চুজিখিনি দি লোৱাৰ পিছত অকণমান কম জুইতে লৰাই কিনে ভাজি থাকিলোঁ। অলপ সময়লৈকে ভাজি থাকিলোঁ, 5-6 মিনিটমান সময় একেবাৰে ল' ফ্লেমত ভাজি থাকিলোঁ যাতে চুজিৰ কেঁচা গোন্ধটো নাথাকে। চুজিখিনি এনেকৈ অকণমান সময় ভাজি লোৱাৰ পিছত এইখিনি হৈ গৈছে আৰু ভজা। চুজিখিনি ভজা হোৱাৰ পিছত মই এখন বগা কেৰাহী ধুনীয়াকৈ গেছত পাতি লৈছোঁ। তাৰপিছতে এই কেৰাহীখন অকণমান গৰম হোৱাত ইলাচিকেইটা দি দিছোঁ। ইলাচিকেইটা অকণমান ভাজি লৈছোঁ, তেতিয়া খুন্দিবলৈ অকণমান ভাল হয়, ধুনীয়াকৈ খুন্দা যায়, সেইকাৰণে অকণমান ভাজি লৈছোঁ এইকেইটা। এইখন কেৰাহীতে মই নাৰিকলখিনি ভাজিম আৰু নাৰিকলখিনি ভাজিবলৈ হ'লে এনেকুৱা এখন বগা চফা কেৰাহীয়ে ল'ব লাগিব যাতে নাৰিকলখিনি ক'লা পৰি নাযায়। এয়া এইখিনি ভাজি হৈ গৈছে। এইখিনি ভাজি হোৱাৰ পিছত মই একেখন কেৰাহীতে এয়া নাৰিকলখিনি দি দিছোঁ অলপ অলপকৈ আৰু গেছৰ ফ্লেমটো একেবাৰে ল' কৰি লৈছোঁ। নাৰিকলখিনি অকণমান ল' ফ্লেমতে মই এনেদৰে অলপ দেৰিলৈকে ভাজি থাকিলোঁ। অকণমান সময় অলপ দেৰিলৈকে ভাজি লোৱাৰ পাছত মই ইয়াতে যিখিনি চেনি লৈছিলোঁ 1 বাতি সেইখিনি দি দিম। চেনিখিনি দি লোৱাৰ পাছত মই এনেকৈ একেবাৰে কম জুইতে লৰাই থাকিম অকণমান সময় যাতে চেনি নাৰিকলখিনি ভালকৈ মিক্স হৈ যায়। এয়া চাওকচোন, চেনিখিনি ধুনীয়াকৈ গলি গৈছে আৰু মই ইয়াতে তেজপাত দুখিলা ভাঙি দি দিছোঁ। এনেকৈ কম জুইতে লৰাই লৰাই ভাজি থাকিব লাগিব যাতে নাৰিকলখিনি ধুনীয়াকৈ ভজা যায়, চেনিখিনিৰ সৈতে মিলি যায়। অলপ টাইম লাগিব যিহেতু কম জুইতে ভাজি থাকিবলগীয়া হৈছে। এনেকৈ মই অলপ সময়লৈকে ভাজি থাকিলোঁ। এয়া চাওক, নাৰিকলখিনি ভালকৈ ভজা গৈছে আৰু ধুনীয়াকৈ চেনিখিনি গলি নাৰিকলৰ সৈতে মিলি গৈছে। এয়া নাৰিকলখিনি চেনিৰ লগত বহুত সময় কম জুইত ভাজি লোৱাৰ পাছত যেতিয়া গোটা গোটা নিচিনাকৈ হৈ উঠিছে আৰু কেৰাহীখনৰ কিনাৰে কিনাৰে আঠা নিচিনাকৈ লাগিব ধৰিছে, এয়া নাৰিকলখিনি ভজা হৈ গৈছে আৰু বেছি সময়লৈকে ভাজি থাকিব নালাগে। এতিয়া মই ইয়াতে চুজি আগতে ভাজি লৈছিলোঁ, এয়া ভাজি লোৱা চুজিখিনি মই ইয়াতে দি দিছোঁ। চুজিখিনি দি হোৱাৰ পাছত মই 3-4 মিনিটমানৰ কাৰণে লৰাই থাকিম। চুজিখিনি ভালদৰে যাতে নাৰিকল চেনিখিনিৰ সৈতে ধুনীয়াকৈ মিলি যায় তেতিয়ালৈকে অকণমান সময় লৰাই কম জুইতে লৰাই থাকিব লাগিব এইখিনি, যাতে চুজিখিনি ভালদৰে এইখিনিৰ লগত ধুনীয়াকৈ মিক্স হৈ যায়। এয়া 3-4 মিনিটমান ভাজি লোৱাৰ পাছত মই ইয়াতে যিখিনি ইলাচি খুন্দি লৈছিলোঁ সেই ইলাচি গুড়াখিনিও দি দিছোঁ। ইলাচিখিনি দি লোৱাৰ পাছত মই 2 মিনিটমান লৰাই এইখিনি হৈ গৈছে আৰু ভজা, আৰু মই কেৰাহীখনৰ পৰা এতিয়া এখন কাঁহীত ধুনীয়াকৈ এইখিনি কাঢ়ি ল'ম। এয়া মই লাডু বনাব আৰম্ভ কৰি দিছোঁ। এয়া প্ৰথমটো লৈছোঁ বনাবৰ বাবে। এনেকৈ মই লাডুকেইটা বনাই যাম। এয়া প্ৰথমটো লাডু ৰেডি হৈ গ'ল। এয়া চাওকচোন, এনেকৈ মই গোটেইকেইটা লাডু বনাই ল'লোঁ। এয়া মোৰ নাৰিকলৰ লাডুবোৰ বান্ধি হৈ গৈছে আৰু আপোনালোকক মই এতিয়া ধুনীয়াকৈ এখন কাঁহীত এয়া দেখুৱাই দিছোঁ উলিয়াই। এয়া চাওকচোন কি ধুনীয়া হৈছে। আৰু আপোনালোকৰ যদি মোৰ এই ৰেচিপি ভিডিঅ'টো ভাল লাগিলে তেন্তে মোৰ এই ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।